Namaskar, who probat apuni sai ase good morning 18. Brahmoman theater monsot ako oghoton. Brahmoman theater or monsot obbyahato ase itur pisot hitu oghoton aru ebar nat chali thokar majote fotokar bisfronot ahoto hoise egoraki mohila aru ejon jubok. ঘটনা অনুসৰি নাটক চলি আছিল তেতিয়া আৰু নাট চলি থকাৰ সময়তে জনপ্ৰিয় অভিনেত্ৰী প্ৰস্তুতি কৰাৰে বুলেটত উঠি মঞ্চত প্ৰৱেশ কৰিছে অভিনেত্ৰী গৰাকীৰ প্ৰৱেশৰ সময়তে সৌদিখে ফুটুৱা হৈছিল ফটকা ফটকা ফুটুৱাৰ সময়তে মঞ্চত তলত থকা জোনালী কলিতা আৰু নিখান্ত দাস্তামৰ দৰ্শক দুগৰাকী আঘাতপ্ৰাপ্ত হৈছে মহিলা গৰাকী মূৰত আঘাত পাইছে তাৰ লগতে যুৱকজনে চকুত আঘাত পাইছে আহত দুয়োকে ততাতৈয়াকৈ সতীশ শর্মা মেমৰিয়েল চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আনহাতে সমগ্র ঘটনা কিন্তু গাব দিবলৈ চেষ্টা কৰিছিল আয়োজক কমিটিয়ে উল্লেখযোগ্য যে চলিত সপ্তাহতে আন দুটা ঘটনা ঘটি গৈছে ভ্ৰাম্যমানৰ মঞ্চতে বাইক চলোৱাৰ সময়ত মঞ্চৰ পৰা তলত পৰি গৈছিল যতীন বৰা আৰু সেই ঘটনাত আঘাতপ্ৰাপ্ত হৈছিল সাতগৰাকী দৰ্শক আনহাতে নাচি থকা অৱস্থাতে মঞ্চৰ পৰা হঠাৎ তলত পৰি গৈছিল অভিনেত্ৰী শ্যামন্তিকা শর্মা আৰু তাৰ পিছৰ এইটো ঘটনা ভ্ৰাম্যমান থিয়েটাৰৰ মঞ্চত ইয়াৰ পিছত আনটোকো অঘটন ঘটিছে উদ্বিগ্ন ৰাজ্যবাসী মঞ্চত ঘটা এই ঘটনাক লৈ প্ৰস্তুতি পৰাখৰে এখন বাইকত উঠি আহিছিল মঞ্চত প্ৰৱেশ কৰিছিল কিন্তু প্ৰস্তুতি পৰাখৰৰ সেই বাইকত এন্ট্ৰিৰ সময়তে নাটখন চলি থকাৰ মাজতে ফটকাৰ যেতিয়া বিস্ফোৰণ কৰা হৈছিল ফটকা ফুটোৱা হৈছিল তাত আঘাতপ্ৰাপ্ত হৈছে মহিলা এগৰাকী আৰু যুৱক এজন ঘটনা অনুসৰি নাট চলি থকাৰ সময়তে জনপ্ৰিয় অভিনেত্ৰী প্ৰস্তুতি পৰাখৰে বুলেটত উঠি মঞ্চত প্ৰৱেশৰ সময়তে সেই ফটকা ফুটোৱাৰ সময়ত মঞ্চৰ তলত বহি থকা জোনালী কলিতা আৰু নিখান্ত দাস নামৰ দৰ্শক দুগৰাকী আহত হৈছে কিন্তু ঘটনা গাব দিবলৈ চেষ্টা কৰাৰ আয়োজকৰ বিৰুদ্ধে অভিযোগ পিছফালে এটা বোমা দিয়ে যিটো বোমা মানে অলপ একদম পুরো ব্লাষ্ট অলপ বেলেগকৈ হৈ যায় মানে তেতিয়া মোৰ লগৰ ল'ৰা এনেকে সিহঁতৰ বাৰু ইয়াৰ মুখত অলপ মানে মুখত পৰিছে মোৰ এই যি মানে বাখাৰ বুলি যিটো কয় আমাৰ জুই সেই থকা সেইটো হৈছে মোৰ চকুত পৰি গ'ল একচুৱেলি সেইটো হয়তো দিন বেয়া আছিল নেকি নাজানো আৰু তাৰপিছত আৰু মোৰ আগৰ এনেকৈ কোনোবা তাতে পৰিছে শুনিলোঁ মানে এজনী মাইকী বুলি পৰা মাথাটো ফাটি গৈছে একচুৱেলি কিবা এটা পৰি পেলাই এই হয়তো বোমাটা চিটিকি আহি মানে মাথাটো এনেকৈ ফাটি গৈছে মানে কথাটো সেইটো মানে যি কৰি কৰক ডান্স কৰক কিবা কৰক সেইটোতো ভালেই লাগে বাৰু কিন্তু মেইন কেছটো এই বোমা জুইৰ লগত এইটো বস্তু যে নকৰে মোৰ সেইটোৱে ক'ব লগা মানে বোমা জাতীয় বস্তু যাতে নামাৰে একচুৱেলি ল'ৰা ধেমালি মানে তেওঁলোকে হয়তো ভবাই নাছিল নে কি মইও এইটো কথা বুজি পোৱা নাই কাৰণ বোমা এটাতো পাব্লিকৰ মাজত দৰ্শকৰ মাজত বোমা মাৰিব নোৱাৰে এইটো সেইটো মোৰ এটাই ক'ব লগা প্লিজ ধুনীয়া নাটকটো ভালেই হৈছে বাৰু গোটেইখিনি কৰক কিন্তু এই বোমাটো যাতে যিকোনো থিয়েটাৰ চব থিয়েটাৰে কৈছোঁ এই বোমা বোলা বস্তুটো যাতে ইউজ নকৰে যুৱকজনৰ অৰ্থাৎ ভুক্তভোগী যিজন যুৱক যুৱকজনে চকুত আঘাত পাইছে যুৱকজনৰ ভাষ্য সেয়া তেওঁ এটাই আহ্বান কৰিছে যে বোমাজাতীয় তেনেকুৱা কাৰিকৰী দিশবোৰ এৰাই চলিব পাৰিলে চলাওক আৰু সেয়া তেওঁৰ আচলতে চকুত আঘাতপ্ৰাপ্ত হৈছে এগৰাকী মহিলা তেওঁ মূৰত আঘাত পাইছে বুলি গম পোৱা গৈছে যি ফটকা ফুটোৱা হৈছিলে বাইকত এণ্ট্ৰি আছিলে তেতিয়া অভিনেত্ৰীগৰাকীৰ আৰু এই মুহূৰ্তত যিটো দৃশ্য দেখা গৈছে বাইকত এণ্ট্ৰিৰ সময়ছোৱাত এয়া প্ৰস্তুতি পৰাখৰ তেওঁ বাইকত উঠি আহিছে আৰু ঠিক তেনে সময়তে যি সেয়া কাৰিকৰী আন এটা কৌশল দেখুৱাবলৈ যত্ন কৰা হৈছিলে বোমা তাত ফুটোৱা হয় আৰু সেইখিনি সময়তে সেই বোমাৰ কিছু অংশ গৈ চিটিকি পৰিল এজনৰ চকুত নিশান্ত দাস নামৰ যুৱকজন কিছু আঘাত পাইছে আৰু জোনালী দাস নামৰ আৰু এগৰাকী মহিলা তেওঁ আঘাতপ্ৰাপ্ত হৈছে ঘটনা কিন্তু গাব দিবলৈ চেষ্টা কৰাৰ অভিযোগ উত্থাপন হৈছে চলিত সপ্তাহত ভ্ৰাম্যমানৰ মঞ্চত এয়া তৃতীয়টো ঘটনা এটা সপ্তাহৰ ভিতৰতে ভ্ৰাম্যমানৰ মঞ্চত তিনিটাকৈ অঘটন অভিনেতা পৰি গৈছে লগতে আন আন অঘটন ঘটিছে তেনেকুৱা কেইবাটাও আচলতে ঘটনা ঘটিছে এই মুহূৰ্তত আন এটা দৃশ্যাংশ আমি আপোনালোকক দেখুৱাম আন এটা নতুন দৃশ্যাংশ আমাৰ হাতত এই মুহূৰ্তত আহি পৰিছে আমি সেই ভিজুৱেলছটো আপোনালোকক দেখুৱাম আচলতে সেই যেতিয়া আঘাতপ্ৰাপ্ত হ'ল ঘটনাটোত আঘাতপ্ৰাপ্ত হোৱাৰ পিছতে ততাতৈয়াকৈ তেওঁলোকক সতীশ শৰ্মা চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় নিশান্ত দাস আৰু জোনালী কলিতা এই দুয়োগৰাকী আঘাতপ্ৰাপ্ত হৈছে তাৰ পিছতে ততাতৈয়াকৈ তেওঁলোকক আৰু কম বেছি পৰিমাণে আৰু দুই তিনিজনৰ কিছু তেওঁলোকেও কিছু আঘাত পাইছে বুলি গম পোৱা গৈছে ভ্ৰাম্যমানৰ মঞ্চত পুনৰ এই অঘটন
পতাকা বিস্ফোরণত আহত হয়েছে দুগৰাকী দর্শক, আহত জোনালী কলিতা, নিশান্ত দাস। নিশান্ত দাসর ভাষ্য ইতিমধ্যে শুনেছো আপনার, কৈছে যে এয়া কারিকরী দিকবর চমক দিয়াত সকলে ভালে পায়, কিন্তু বোমা জাতীয় কথাখিন এড়াই চলবলে লাগে। আর ইয়ার পূর্বেও অভিনেত্রী শ্যামন্তিকা শর্মা পড়ে গেছিল বা যতীন বরার সেই ঘটনাটো, তেনেকৈ কেইবাটাও ঘটনা আসলতে এটা সপ্তাহত তিনিটাক ঘটনা, আর এটা সপ্তাহের তিনিটাক ঘটনা কিন্তু উদ্বিগ্ন হয়ে পড়েছে বহুজন। ভ্রাম্যমান বলে কলে এটা একটা বেলেগ ধরনের শিহরণ, বা ভ্রাম্যমান বলে কলে একটা বেলেগ ধরনের জনপ্রিয়তা আবেগ, এটা ভ্রাম্যমান বহুতে নাটক চাবলে যায়, যথেষ্ট ভিড় থাকে আর ঠা খাই থাকে গ্যালারি, তেনে পরিপ্রেক্ষিত এই ঘটনাটো অত্যন্ত দুর্ভাগ্যজনক। এই দুইজন আহতকে সতীশ শর্মা মেমোরিয়াল চিকিৎসালয় ভর্তি করা হয়েছে, আনহাতে ঘটনা গাব দিয়ার চেষ্টা করেছিল কিন্তু এক প্রকার যেন আয়োজকে, সেই একটা কথাও পোহর আহিছে। বাইক চলার সময় মঞ্চের তলত পড়ে গেছিল যতীন বরা, সেয়া মাত্র দুদিন পূর্বর কথা, সেয়া সম্ভবত বুধ নে বৃহস্পতিবারের কথা। একে সময়তে শ্যামন্তিকা শর্মাও নৃত্য করে থাকা অবস্থা তললে পড়ে গেছিল, আর সেই যে অঘটন শ্যামন্তিকা শর্মা তললে পড়ে সম্ভবত কিছু আঘাত পাইছে, ঘটনা যতীন বরার একটা ঘটনা, আর তারপর প্রস্তুতি পরাশরের এই ঘটনাটো, অর্থাৎ প্রস্তুতি পরাশর বাইকত অভিনেত্রীগী মঞ্চত এন্ট্রি করেছিল, ধরনের এন্ট্রি কারিকরি চমক দিবলে চেষ্টা করা হয় কিন্তু আঘাতপ্রাপ্ত হয়েছে তাত দর্শক। আর পুনের এজাক বরষুণ পুয়ার ভাগরের প্লাবিত হয়েছে গুয়াহাটি মহানগর, বিভিন্ন ঠাই এটা মহানগরের গিয়ে মহাসাগর পরিণত হয়েছে, জলমগ্ন হয়ে পড়েছে মহানগরীর কেইবাটাও অঞ্চল, পুয়ারে হয়ে থাকা ধারাষার বরষুণের পিছতে প্লাবিত হয়ে পড়েছে পথ উপপথ, সকলো একাকার হয়ে পড়েছে। হাতিগাঁও, জটিয়া, সানমারিকে ধরে কেইবাটাও অঞ্চলত পানি জলমগ্ন রাজপথত সৃষ্টি হয়েছে যান জটর। গুয়াহাটি মহানগরীকে ধরে রাজ্যের বিভিন্ন স্থানত পুয়ারে অব্যাহত আছে বরষুণ, আর প্রায় 5:30 বজার যা বরষুণ গুয়াহাটিত অব্যাহত আছে, বিভিন্ন ঠাই ইতিমধ্যে পানির উপচি পড়েছে চারিফালে, কেবল পানি আর পানি, বিশেষ যুব অঞ্চলত সাধারণত পানি হয়ে হাতিগাঁও বা কাহিলিপাড়ার কিছু অঞ্চল, সানমারি সমান্তরালক অনিলনগর, এনেকা বিভিন্ন ঠাই ইতিমধ্যে পথর পানি হয়েছে। গুয়াহাটির এই সমস্যা কেতিয়া সমাধান হব সেয়া ডাঙর প্রশ্ন, বরষুণ মানে গুয়াহাটি যেন বিভীষিকা। বরষুণ বহুতরে বাবে এজাক সপন যেনে হয় কিন্তু সেই সপন যেন গুয়াহাটির বাবে নহয়, কিয়নো গুয়াহাটিত এজাক বরষুণ মানে বাট পথ সকল বন্ধ হয়ে পড়া পরিবেশ, আর এয়া আমি বিভিন্ন পথর দৃশ্য, বিভিন্ন উপপথর দৃশ্য আপনার দেখাইছো পোনপটিয়া সম্প্রচারলে আমি সংযুক্ত হয়ে আছো আমার সাংবাদিকর সঙ্গে। কোন কোন ঠাইত পানি হয়েছে পুয়ার ভাগরের? অবশ্যই আজি দেওবার হওয়া হেতুকে রাজপথত ভিড়, বহুতে হয়তো ঘরের বাহির উলায় নাই, কিয়নো বাহির উলালে যে পানি ফালি উলাব লাগিব, বিভিন্ন ঠাইত যিসকলের কেবল জরুরি কাম আছে হে উলাইছে, রাজপথত বাহন কম, সৌভাগ্যক্রমে দেওবার হওয়ার বাবে হয়তো স্কুল কলেজলে যখন ছাত্র ছাত্রী উলাবলিয়া হওয়া নাই বা অফিস কাছারি বন্ধ আছে, তেনে পরিপ্রেক্ষিত মানুষের ভিড় কিছু কম, কিন্তু যখন উলাই যাবলিয়া হয়েছে যখন বাহির কাম আছে কাম করবলে উলাই লাগিব, কিন্তু হারাশাস্তি হয়েছে কেন কৃত্রিম বানপানী বিভিন্ন ঠাইত জলমগ্ন হয়ে পড়েছে। কিছু সময় পিছতে আমি আমার সাংবাদিকর সঙ্গে সংযুক্ত হয়ে আছো, জলমগ্ন কোনকা পথ আর কোনকা পথত বর্তমান কি পানি আছে, তাত যান বাহন তাত রয়ে পড়বলিয়া তেনেকা কিনা অবস্থা হয়েছে নাকি, কোন অঞ্চলত কি বরষুণ দিয়ে আছে, বর্তমান বরষুণ অব্যাহত আছে নাকি, আমি আপনার জানাই আছো। আমার সাংবাদিক সংযুক্ত হব আমার সঙ্গে বিভিন্ন ঠাইরপা, কেইবাটাও অঞ্চল কিন্তু মহানগরীত এটা পানির তলতে ধারাষার বরষুণ হয়েছে পুয়ার ভাগরের এক প্রকার কলহর কানেরে ধরা ঢলা যা বরষুণ, তারপরে পথ উপপথ, মূল পথ উপপথ সকলতে পানি হয়েছে, পানি ভর্তি হয়েছে। হাতিগাঁও, জটিয়া, সানমারিকে ধরে কেইবাটাও অঞ্চল জলমগ্ন, জলমগ্ন রাজপথত সৃষ্টি হয়েছে যানজট, আর গুয়াহাটি মহানগরীকে ধরে রাজ্যের ভিন্ন স্থান পুয়ারে যা বরষুণ চলি আছে সেই বরষুণের ফলতে এনেকা অবস্থা। আর বতর বিজ্ঞান কেন্দ্রের ফলের কিন্তু আগজাননী আছে, বতর বিজ্ঞান কেন্দ্রই যে আগজাননী দিছিল গুয়াহাটির বাবে আসলে সেই আগজাননী গুয়াহাটি আর হয়তো উপকণ্ঠ অঞ্চল সমূহের ক্ষমা করব, বিশেষ গুয়াহাটির আঞ্চলিক বতর বিজ্ঞান কেন্দ্রই যে আগজাননী দিছিল যে 24 ঘন্টালে ধারাষার বরষুণ অব্যাহত থাকিব, গুয়াহাটিবাসী সতর্ক করে দিয়া হয়েছিল, আর সেয়াই যেন হয়েছে 24 ঘন্টালে, অর্থাৎ
এই মুহূৰ্তত আমি কিন্তু সংযুক্ত হম আমাৰ সতীৰ্থ ভাস্কৰৰ সৈতে। ভাস্কৰ হয়কিয়া, আপুনি কোন ঠাইত উপস্থিত আছে, পানী কিমান? নিশ্চয়কৈ গীতাশ্ৰী, মই বৰ্তমান উপস্থিত আছো হাতীগাঁৱত আৰু হাতীগাঁৱৰ এয়া পৰিৱেশ এজাক বৰষুণতে যেন একাঠ পৰ্যন্ত পানী হোৱা পৰিলক্ষিত হৈছে। মই হাতীগাঁৱৰ পৰিৱেশ দেখুৱাবলৈ অনুৰোধ কৰোঁ জ্যেষ্ঠ ভিডিঅ' জাৰ্ণেলিষ্ট প্ৰভা সিং উপস্থিত আছে আৰু প্ৰভা সিঙে সমগ্ৰ পৰিৱেশ দেখুৱাইছে। এনেদৰে যেন এজাক বৰষুণতে সমগ্ৰ মহানগৰী ডুব যোৱা পৰিলক্ষিত হৈছে। মই বৰ্তমান হাতীগাঁৱত আছো আৰু হাতীগাঁৱৰ পৰিৱেশ দেখুৱাইছে। হাতীগাঁৱৰ সমান্তৰালকৈ গুৱাহাটী মহানগৰীৰ যিসমূহ ঠাই আছে, আপুনি যদি জুৰুদৰ কথাই কয়, অম্বিকাগিৰি নগৰৰ লগতে যি গীতানগৰ আছে, গীতানগৰ সকলো ঠাইতে, চানমাৰী সকলো ঠাইতে এনেদৰে পানী হোৱা দেখিবলৈ পোৱা গৈছে। আৰু দেখা পোৱা গৈছে যিসমূহ দুচকীয়া চাৰিচকীয়া বাহনসমূহ আছে বা যিসমূহ বাহন এইফালেদি অহা যোৱা কৰিছে, যথেষ্ট কষ্টৰে তেওঁলোকে অহা যোৱা কৰিবলগীয়া হৈছে। যিহেতু স্কুল বাছসমূহ আজিৰ দিনটোত যথেষ্ট কম সংখ্যক স্কুল বাছ অহা যোৱা কৰা দেখিবলৈ পোৱা গৈছে, যিহেতু আজি দেওবাৰ। আৰু গতিকে আৰু এটা কথা ক'ব লাগিব, যিহেতু আন আন যিসমূহ বাহন আছে, দুচকীয়া চাৰিচকীয়া বাহন আছে, সেই বাহনসমূহ বিকল হৈ পৰা পৰিলক্ষিত হৈছে। সতীৰ্থ ইতিমধ্যে পৰিৱেশ দেখুৱাই আছে এনেদৰেই। কিন্তু গুৱাহাটী মহানগৰত যেন এজাক বৰষুণে সকলোৰে বাবে আহুকালৰ সৃষ্টি কৰে, সকলোৰে যেন এজাক বৰষুণতে তেওঁলোকে যথেষ্ট কষ্টৰে তেওঁলোকে যে জীৱন যাপন কৰিবলগীয়া হয়, এয়াই হয়তো প্ৰমাণ। আৰু গুৱাহাটী মহানগৰীৰ স্মাৰ্ট চিটিৰ এয়া অৱস্থা, এয়া নমুনা আমি দেখুৱাইছোঁ। গুৱাহাটী মহানগৰী এনেদৰেই কিন্তু এজাক বৰষুণতেই যি ডুবি যাবলগীয়া অৱস্থা হয় বা এনেদৰে ডুব যাবলগীয়া অৱস্থা হয়, সেয়া কিন্তু নুই কৰিব নোৱাৰি। আমি দেখুৱাই আছোঁ পৰিৱেশ এনেদৰে, যিসমূহ বাহন এইফালে অহা যোৱা কৰিছে, যিসমূহ চালকে এইফালে নিবলৈ ভয় কৰিছে, তেওঁলোকে পুনৰ ইউ টাৰ্ণ লৈ ঘূৰি গৈছে। আমি দেখুৱাই আছোঁ পৰিৱেশ এনেদৰেই দুচকীয়া চাৰিচকীয়া যিসমূহ বাহন আছে, বাহনসমূহ এনেদৰে বিকল হোৱাৰ ফলত তেওঁলোকে খোজকাঢ়ি ৰাস্তাৰ মাজেৰে আহিবলগীয়া হৈছে, পানীৰ মাজেৰে তেওঁলোকে এনেদৰে কিন্তু অহা পৰিলক্ষিত হৈছে। কিন্তু এটা কথা ক'ব লাগিব গীতাশ্ৰী, যিহেতু এজাক বৰষুণতেই গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানৰ এনেধৰণৰ পৰিৱেশ হোৱা দেখিবলৈ পোৱা যায়। যদি আপুনি ৰুক্মিণী গাঁৱৰ কথা কয়, ৰুক্মিণী গাঁৱতো এজাক বৰষুণ হয়, তেনেকুৱা ধৰণে পৰিস্থিতি সৃষ্টি হয়। তাৰপিছতে বিভিন্ন ঠাইৰ যদি দেখে, বা গুৱাহাটী মহানগৰীৰ পাঞ্জাবাৰীৰ কথাই কওক বা আন আন ঠাইসমূহৰ কথাই কওক, তেতিয়াহ'লে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা যায়। তাত কি ক'ব, এজাক বৰষুণ হ'লে এনেকুৱা বানপানী? বানপানী মানে এতিয়াতো প্ৰব্লেম নাই, এনেকৈ অলপমান বৰষুণ হৈছে, এইটো মানে আমাৰো প্ৰব্লেম হৈছে, যেনে গাড়ীত যাব পৰা নাই, বহুত গাড়ী প্ৰব্লেম হৈছে। এজাক বৰষুণতে এনেকুৱা ধৰণে বানপানী, আৰু গুৱাহাটী মহানগৰী এইখিনি ঠাইতে নহয়, সব ঠাইতে সদায় বানপানী হয়, এজাক বৰষুণত সদায় হয় এনেকৈ। অলপমান আৰু এতি বেছিকৈ অলপ বেছি হয়, ইয়াতে তাৰমানে অলপমান বৰষুণ হ'লে এইখিনি জেগাত পানী হয়, হাইস্কুলত, হাতীগাঁও হাইস্কুলত। ভাস্কৰ, বৰষুণ কিমান জোৰে দি আছে আৰু বৰষুণৰ আগজাননী আছে যে আগন্তুক সময়ছোৱাখিনিতো গুৱাহাটীত বৰষুণ হ'ব? ৰাস্তা কাম কৰি আছে না? হয় নিশ্চয়কৈ, যিহেতু গীতাশ্ৰীৰ বৰষুণ বৰ্তমানো দি থকা পৰিলক্ষিত হৈছে, আৰু বৰষুণ দি থকা হেতুকে বৰ্তমানো কিন্তু পানীৰ যি পৰিমাণ, পানীৰ পৰিমাণ বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে। এনেদৰে যি পুৱাৰ ভাগৰ পৰা বা ৰাতিৰ ভাগৰ পৰা পুৱতি নিশাৰ পৰা বৰষুণ দি আছিল, বৰষুণ দি থকাৰ পিছতে কিন্তু গুৱাহাটী মহানগৰীৰ একাংশ ঠাই এনেদৰে ডুব যোৱা পৰিলক্ষিত হৈছে। আমি পৰিৱেশসমূহ দেখুৱাইছোঁ গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তৰ পৰা এই হাতীগাঁৱৰ দৃশ্য। আৰু যদিহে এনেদৰে বৰষুণ দি থাকে, প্ৰায় দুপৰীয়া ভাগলৈকে যদি এনেদৰে বৰষুণ দি থাকে, গুৱাহাটী মহানগৰীৰ একাংশ মহানগৰী কিন্তু ডুব যোৱাৰ আশংকা আছে। এনেদৰে কিন্তু বানপানী জলমগ্ন হৈ পৰাৰ আশংকা দেখিবলৈ পোৱা গৈছে। আমি যিসকল লোক আছে তেওঁলোকৰ সৈতে কথা পাতিম। দাদা, এজাক বৰষুণতে এনেকুৱা ধৰণৰ বানপানী, কি ক'ব বিচাৰিব? এইটোতো আৰু আজিৰ ঘটনা নহয়, যোৱা ছয় সাত বছৰ ধৰি এয়ে চলি আছে। মানে অলপ পানী, মানে বৰষুণ এজাক দিলেই চাৰিওফালে পানী হয়। আজি অৱস্থা চাওকচোন, মানে চৰকাৰে অলপ মানে হেৰি কৰিব লাগে, চকু দিব লাগে কি এই কণ্ডিশ্যনটো এয়ে যদি হৈ থাকে, মানুহে কেনেকৈ কাম কৰিব? আজি ৰবিবাৰ, মানে বজাৰ হওঁ কৰিব ওলাই আহিছোঁ, এই অৱস্থা আজি। এতিয়া বজাৰ, দোকান বজাৰো খোলা নাই কোনো? অঁ, কেনেকৈ খুলিব কওকচোন, সিহঁতক দৌ দিও লাভ নাই, গোটেই পানী হৈ গৈছে এইফালে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকে মন্তব্য কৰিছে, যিসকল বজাৰলৈ ওলাই আহিছে আজি ৰবিবাৰৰ দিনটো, তেওঁলোকে হয়তো আজিৰ দিনটোত বজাৰ কৰিবলৈ ওলাই আহিছে, আন কিছুমান বিভিন্ন কাৰণত তেনেদৰে লোকসকল ওলাই আহিছে, কিন্তু তেওঁলোকে যি বানপানীৰ বাবে বা এই বৰষুণৰ বাবে তেওঁলোকে কোনো ধৰণৰ কাম তেওঁলোকে সফল কৰিব পৰা নাই। মই দেখুৱাই আছোঁ এখনো দোকান কিন্তু বৰ্তমানলৈকে খোলা পৰিলক্ষিত হোৱা নাই, যিহেতু আজি ৰবিবাৰ। তাতে এনেকুৱা ধৰণৰ বানপানীয়ে সমগ্ৰ মহানগৰীতে ত্ৰাসৰ সৃষ্টি কৰা দেখিবলৈ পোৱা গৈছে। সকলো ঠাই তেনেদৰে একাঠ একঁকাল পৰ্যন্ত পানী হোৱা দেখিবলৈ পোৱা গৈছে। আৰু সেইহেতু কেনেদৰে সকলোবিলাক যিসমূহ দোকান পোহৰ আছে, দোকান পোহাৰসমূহ বন্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছে। তাৰ সমান্তৰালকৈ যিসমূহ পদপথৰ যিসকল ব্যৱসায়ী আছিল, পদপথৰ ব্যৱসায়ীসকলেও কিন্তু আজিৰ দিনটোত কোনো শাক পাচলি বা তেনেকুৱা ধৰণে বজাৰ ইয়াত বহা দেখিবলৈ পোৱা নাই। সমান্তৰালকৈ যদি লক্ষ্য কৰে, তেতিয়াহ'লে যিসমূহ বাহন আছে বা যিসমূহ দুচকীয়া বাহন এইফালে অহা যোৱা কৰিছে, বাইক বা স্কুটিয়ে হওক, সকলোবিলাক বাহন কিন্তু বিকল হৈ পৰা দেখিবলৈ পোৱা গৈছে। তেওঁলোকে একমাত্ৰ যিসমূহ চাৰিচকীয়া বাহন আছে, বাহনসমূহ এইফালে অহা যোৱা কৰিছে, কিন্তু আজিৰ দিনটোত যিহেতু দেওবাৰ আজিৰ দিনটো, গতিকে যান বাহনৰ সংখ্যা নিচেই কম, হ'লেও কিন্তু এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হোৱাৰ পিছতে কিন্তু মহানগৰীৰ লোক, মহানগৰৰ যিসমূহ লোক আছে, সেইসমূহ ওলাই অহাৰ পৰা বিৰত আছে। গীতাশ্ৰী,
নিশ্চিত ওপৰত আপুনি কোৱাৰ ধৰণে আৰু তাত পানী হৈছে অৰ্থাৎ বিভিন্ন ঘৰত ইতিমধ্যে বা চৌহদত ঘৰৰ ইতিমধ্যে পানী সোমাইছে আৰু কেৱল হাতীগাঁও বুলিয়ে নহয় আৰু কোন কোন ঠাইত পানী হৈছে বা কিমান পানী হৈছে আৰু বৰষুণ যদি এই হাৰত অব্যাহত থাকে তেনেহ'লে আৰু বহুত ডাঙৰ বৃহৎ অঞ্চল এটা কিন্তু যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লাগিব গুৱাহাটী মহানগৰীৰ বাসিন্দা। হয় নিশ্চয়কৈ গীতাশ্ৰী, এয়া হাতীগাঁৱৰ দৃশ্য আমি দেখুৱাই আছো। হাতীগাঁৱৰ সমান্তৰালকৈ ৰুক্মিণী গাঁৱৰ কথা আমি ক'ব পাৰোঁ। এজাক বৰষুণতে কিন্তু ৰুক্মিণী গাঁও পানী ডুব যোৱা পৰিলক্ষিত হয়, সমগ্ৰ ৰুক্মিণী গাঁও অঞ্চল জলমগ্ন হৈ পৰা পৰিলক্ষিত হয়। তাৰ সমান্তৰালকৈ যদি আমি পাঞ্জাবাৰীৰ কথা কওঁ, পাঞ্জাবাৰীৰ বিভিন্ন অঞ্চল জুৰিপাৰকে আদি কৰি বিভিন্ন অঞ্চলত কিন্তু বানপানীৰ সন্ত্ৰাস দেখিবলৈ পোৱা যায়, কৃত্ৰিম বানপানীৰ সন্ত্ৰাস দেখিবলৈ পোৱা যায়। এজাক বৰষুণতে প্ৰায় পুৱতি নিশা যিজাক বৰষুণ আহিছিল, পুৱতি নিশাৰ পৰা পুৱা 7 বজালৈকে বা 6:30 বজালৈকে যিজাক বৰষুণ আহিছিল, সেই বৰষুণজাকৰ পিছতে কিন্তু মহানগৰ এনেকুৱা ধৰণৰ অৱস্থা আৰু এজাক বৰষুণতে এনেদৰে ডুবি যোৱা পৰিলক্ষিত হৈছে, জলমগ্ন হৈ পৰা দেখিবলৈ পোৱা গৈছে। যিসকল লোক এইফালে দেহা যোৱা কৰিছে আমি তেওঁলোকৰ সৈতে কথা পাতিম। দাদা, এজাক বৰষুণ যথেষ্ট কষ্টৰে আপোনালোকে বজাৰলৈ ওলাই আহিছে, কাবাক দিয়া সময় যাওঁ তেওঁলোকে যিসকল এনেদৰে দেখা পোৱা গৈছে, যিসকল বজাৰলৈ ওলাই আহিছে, যিসকল বিক্ৰেতা আছে, বিক্ৰেতাসকলেও কিন্তু যথেষ্ট কষ্টৰে তেওঁলোকে ওলাই আহিছিল পুৱাৰ ভাগত তেওঁলোকে বজাৰৰ হকে বজাৰৰ কাৰণে, কিন্তু কোনো ধৰণৰ ঠাই নাই, এনেদৰে কিন্তু তেওঁলোকে অহা যোৱা কৰিবলগীয়া হৈছে, এইফালেদি তেওঁলোকে পাৰ হৈ যাবলগীয়া হৈছে। যিহেতু যথেষ্ট পানীৰ আমি পৰিৱেশ দেখুৱাই আছোঁ, আজিৰ দিনটোত এনেদৰে যিসমূহ ঠাই আছে গুৱাহাটী মহানগৰীৰ বিভিন্ন ঠাইসমূহত বিদ্যুৎ সংযোগ কৰ্তন কৰা হৈছে, বিদ্যুতৰ গাড়ীসমূহ অহা যোৱা কৰি আছে, সমান্তৰালকৈ যিসমূহ দোকান পোহৰ আছে দোকান পোহাৰসমূহ বন্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছে, দুচকীয়া চাইছে সংযুক্ত হম। বৰষুণ দি আছে আৰু যিহেতু বৰষুণ দি আছে তেনেহলে ইয়াত কিন্তু আৰু অধিক সমস্যাৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। বৃদ্ধি হল আকৌ গাখীৰৰ দাম। সুৰাৰ দাম কমিল, গাখীৰৰ দাম বাঢ়িল। মহানগৰীত আজিৰ পৰা বৃদ্ধি হৈছে গাখীৰৰ দাম আৰু প্ৰতি লিটাৰ গাখীৰৰ 3 টকাকৈ বঢ়োৱা হৈছে। এতিয়াৰে পৰা খুচুৰা বজাৰত প্ৰতি লিটাৰ গাখীৰৰ মূল্য 67 টকা। পূৰ্বে প্ৰতি লিটাৰ গাখীৰৰ মূল্য আছিলে 64 টকা। বিপৰীতে খুঁটিত পূৰ্বৰ মূল্য 61 টকা 40 পইচা আৰু আজিৰে পৰা খুঁটিত প্ৰতি লিটাৰ গাখীৰৰ মূল্য 64 টকা 40 পইচা, 3 টকাকৈ বঢ়োৱা হৈছে। বৃহত্তৰ গুৱাহাটী দুগ্ধ ব্যৱসায়ী সন্থাই নিৰ্ধাৰণ কৰিছে গাখীৰৰ নতুন দাম। আৰু যিহেতু গাখীৰৰ দাম আজিৰে পৰা বঢ়োৱা হৈছে, 3 টকাকৈ গাখীৰৰ দাম বাঢ়িল, কিন্তু বিপৰীতে কমিল সুৰাৰ দাম। সুৰাৰ দাম কমিছে। আনহাতে আজিৰে পৰা ৰাজ্যত হ্ৰাস, যিহেতু বিলাতী সুৰাৰ মূল্য আবকাৰী শুল্ক হ্ৰাস পোৱাৰ পৰিপ্ৰেক্ষিততে হ্ৰাস কৰা হৈছে সুৰাৰ দাম। 5% এলকহলযুক্ত 650 মিলিলিটাৰৰ যি বিয়েৰৰ দাম সেয়া 22 টকাকৈ হ্ৰাস কৰা হৈছে। 5% অধিক এলকহলযুক্ত 650 মিলিলিটাৰৰ বিয়েৰৰ দাম 34 টকাকৈ হ্ৰাস কৰা হৈছে। জেনেৰেল ব্ৰেণ্ডৰ 750 মিলিলিটাৰৰ ৰামত 117 টকা হ্ৰাস কৰা হৈছে। ৰেগুলাৰ ব্ৰেণ্ডৰ 750 মিলিলিটাৰৰ হুইস্কি, জিন আদিৰ দাম 144 টকা হ্ৰাস কৰা হৈছে। লাক্সাৰী ব্ৰেণ্ডৰ 360 টকাৰ পৰা 500 টকাৰ ভিতৰত 750 মিলিলিটাৰৰ ব্ৰেণ্ডি বা হুইস্কি বা জিন দাম 166 টকা হ্ৰাস হৈছে। লাক্সাৰী ব্ৰেণ্ডৰ 350 টকাৰ পৰা 500 টকাৰ ভিতৰৰ 750 মিলিলিটাৰৰ ৰামৰ দাম 166 টকা হ্ৰাস হৈছে। এলিগেণ্ট ব্ৰেণ্ডৰ 500ৰ পৰা 700 টকাৰ ভিতৰৰ 750 মিলিলিটাৰৰ ব্ৰেণ্ডি, হুইস্কি, জিনৰ দাম 214 টকা হ্ৰাস হৈছে। উল্লেখযোগ্য যে চলিত বৰ্ষৰ 1 এপ্ৰিলত বৃদ্ধি হৈছিলে সুৰাৰ দাম। 1 এপ্ৰিলত সুৰাৰ দাম বাঢ়িছিলে, কিন্তু এতিয়া যিহেতু আজিৰে পৰা কিছু সুৰাৰ দাম কমিল, 150 টকাৰ পৰা 312 টকালৈ বৃদ্ধি পাইছিলে সুৰাৰ দাম, সেয়া বঢ়োৱা হৈছিলে 1 এপ্ৰিলত বৃদ্ধি হৈছিলে। জেনেৰেল ব্ৰেণ্ডৰ 750 মিলিলিটাৰৰ সুৰাত বৃদ্ধি পাইছিল 152 টকাকৈ। ৰেগুলাৰ ব্ৰেণ্ডৰ 750 মিলিলিটাৰৰ সুৰাত বৃদ্ধি পাইছিল 130 টকাকৈ। লাক্সাৰী ব্ৰেণ্ডৰ 750 মিলিলিটাৰৰ সুৰাত বৃদ্ধি পাইছিল 175 টকাকৈ। আনহাতে এলিগেণ্ট ব্ৰেণ্ডৰ
750 মিলিলিটাৰৰ সুৰা বৃদ্ধি পাইছিলে 225 টকাকৈ দাম তেতিয়া বাঢ়িছিলে কিন্তু এতিয়া দাম কমোৱা হৈছে প্ৰিমিয়াম ব্ৰেণ্ডৰ তেতিয়া 750 মিলিলিটাৰৰ সুৰাত বৃদ্ধি কৰা হৈছিলে 312 টকা বিয়েৰৰ দামো 16 টকাকৈ বৃদ্ধি কৰা হৈছিল উল্লেখযোগ্য যে সুৰাৰ দাম বৃদ্ধিৰ ফলতে ৰাজ্যত অভাৱনীয় হাৰত কমি গৈছিলে সুৰাৰ বিক্ৰী আৰু যাৰ ফলত চৰকাৰৰ ৰাজহত কিন্তু ব্যাপক প্ৰভাৱ পৰিছিলে কাইলৰ পৰা অৰ্থাৎ আজিৰ পৰা যেহেতু সুৰাৰ দাম হ্ৰাস কৰা হ'ল আজিৰে পৰা সুৰাৰ দাম হ্ৰাস কৰাৰ ফলতে বিক্ৰীৰ হাৰ অধিক হ'ব বুলি আশা কৰিছে ৰাজ্যৰ আবকাৰী বিভাগে কামৰূপৰ কমলপুৰত হুকাবহ ঘটনা সংঘটিত হৈছে এস্কেভেটৰেৰে খন্দা পুখুৰীত পৰি একেলগে দুই ভাতৃসহ তিনি কিশোৰৰ কৰুণ মৃত্যুৰ ঘটনাই গোটেই অঞ্চলটোতে হুকৰ চাপ পেলাইছে পুখুৰীত মাছ ধৰিবলৈ যোৱাৰ সময়তে সলিল সমাধি ঘটে তিনি কিশোৰৰ এস্কেভেটৰেৰে খন্দা পুখুৰীত পৰি অকাল মৃত্যুক সাৱটিবলগীয়া হ'ল নিজমদাৰ তলা গাঁৱৰ লক্ষ্যধৰ ডেকা নামৰ গাঁওবুঢ়াৰ দুই পুত্ৰ 9 বছৰীয়া ৰাজীৱ ডেকা আৰু 16 বছৰীয়া হিমাংশু ডেকা এই দুয়োজনৰে মৃত্যু ঘটিছে ককাই ভাই দুয়োজন একে গাঁৱৰে তৰণী বৈশ্যৰ 12 বছৰীয়া পুত্ৰ অংকুৰ বৈশ্যৰ মৃত্যু ঘটিছে তিনি কিশোৰৰ অকাল বিয়োগক লৈ গোটেই অঞ্চলজুৰি এতিয়া ব্যাপক শোকৰ ছাপ এটা চাৰিআলি নিজমতলা গাঁৱৰ আমাৰ গাঁওবুঢ়াৰ লক্ষ্যধৰ ডেকাৰ দুটা ল'ৰা আৰু তৰণী বৈশ্যৰ এটা ল'ৰা তিনিওটা মাছ মাৰিব আহিছিল দিনৰ প্ৰায় 11 বজাত আহি ঘৰত নোযোৱাত 3 বজাত মানে ঘৰ নোপোৱাৰ কাৰণে বিচাৰ খোচাৰ কৰাত কোনোবাই এইফালে মাছ মাৰিব অহাটো ক'লে তাত চাই জে চি বি ডি খান্দা যিটো পুখুৰী আছিল দ পুখুৰী তাত মানুহ নথয় তাত পাৰত আমাৰ জাল আৰু খালৈটো দেখা পোৱা গ'ল গৈ তাত সন্দেহ কৰি তাত বিচৰাত আমাৰ স্থানীয় ৰাইজে ডেড বডি তিনিটা উদ্ধাৰ কৰে তাৰ পৰা আৰু পিছত এতিয়া প্ৰশাসনৰ লোক আহি উপস্থিত হৈছে অসামৰিক পোচাকত থকা আৰক্ষীয়ে ঘটনাত পতিত দুৰ্ঘটনাত পতিত যুৱকক প্ৰহাৰ কৰাক লৈ ডিমৰ শুকান পুখুৰীত নিশা তীব্ৰ উত্তেজনা ঘটনা অনুসৰি আকাশ গগৈ নামৰ যুৱকজনে স্কুটিৰে গৈ থকা অৱস্থাত আৰক্ষীৰ এখন গাড়ীৰে মুখামুখি খুন্দা লাগিছিল আৰু তাৰপিছত আকাশ গগৈ নামৰ যুৱকজনক ঘটনাস্থলীতে বেয়াকৈ প্ৰহাৰ কৰে অসামৰিক পোচাকত থকা আৰক্ষী জোৱানে প্ৰাণ ৰক্ষা কৰি চিকিৎসালয়ত উপস্থিত হোৱা আকাশ গগৈক চিকিৎসালয়ৰ চৌহদতে প্ৰহাৰ কৰাৰ অভিযোগ আৰক্ষীৰ বিৰুদ্ধে আৰক্ষীৰ প্ৰহাৰত গুৰুতৰভাৱে আহত হৈছে আকাশ গগৈ ঘটনাক লৈ নিশা ডিমৰ শুকান পুখুৰীত সৃষ্টি হৈছে উত্তেজনাৰ ঘটনাৰ উচিত তদন্তৰ দাবী তুলিছে আকাশ গগৈৰ পৰিয়ালৰ লগতে স্থানীয় লোকসকলে মোৰ ভতিজাটো ডিমৰ পৰা স্কুটি লৈ ঘৰলৈ গৈ আছিলে ঘৰলৈ গৈ থাকোঁতে শুকান পুখুৰীত পুলিচৰ গাড়ীৰ লগত এক্সিডেণ্ট হয় পুলিচৰ গাড়ীখন ড্ৰাইভাৰজন বোলে চিভিল টেষ্টত আছিল পুলিচৰ গাড়ীখনে মানে খুব পিকআপত আহিছিলে বুলি কোৱা শুনিছোঁ পুলিচৰ গাড়ীখনে আল্টিমেটলি গৰু গাড়ী এখন ধৰি পিনে গৰু গাড়ী এখন ধৰি ডিমুলৈ আহি আছিলে স্কুটাৰ আহি মোৰ ভতিজাটো এইফালৰ পৰা ডিমুৰ পৰা নিজৰ ঘৰলৈ গৈ থাকোঁতে শুকান পুখুৰীত পুলিচৰ গাড়ী আৰু স্কুটিৰ সৈতে তাৰ সৈতে সংঘৰ্ষ হয় খুন্দিয়া ভতিজা চিটিকি পৰে তাৰপিছত পুলিচৰ গাড়ী ড্ৰাইভাৰটোৱে ইয়াক গৈ মানে পুলিচৰ গাড়ীত খুন্দিওৱাৰ কাৰণে ইয়াৰ লগত গৈ মাৰপিট কাজিয়া কৰি বিলেন পাৰ্টি আৰু নিতাই থানা আই চিক মাতি গোটেই বিলেন পাৰ্টিত এটা হস্পিটেল ডিমৌ হস্পিটেলটোৰ চকুৰ আগত গুলা গুলকৈ মাৰিছে ৰাজ্যৰ খাদ্য আৰু অসামৰিক যোগান বিভাগত এইবাৰ সংঘটিত হৈছে ব্যাপক আটা কেলেংকাৰী হিতাধিকাৰীৰ হাতত নপৰে কেন্দ্ৰীয় চৰকাৰে যোগান ধৰা আটা কিন্তু ক'ত অন্তৰ্ধান হয় কেন্দ্ৰৰ পৰা আবণ্টিত হোৱা আটা চাওক আমাৰ এই বিশেষ ৰিপৰ্ট পানী পানী দুধ কা দুধ হৈ যাব কোনে লক্ষ কৌটি টকা মাৰি আছে অলাই পৰিব যোগান মন্ত্ৰী ৰঞ্জিত দাসৰ বিভাগত মাহিলী কোটি কোটি টকাৰ লুণ্ঠন হিতাধিকাৰীৰ নামত আবণ্টিত খাদ্য আত্মসাত যোগান বিভাগৰ শেহতীয়াকৈ অসম বিধানসভাত পোহৰলৈ আহিছিল এই চাঞ্চলকৰ তথ্য
যে ইয়াতে এটা এনেকুৱা নেক্সাস আছে যিটো নেক্সাসৰ ফলত উপভোক্তালৈকে আটাটো নাযায়। তথ্য উদ্ঘাটনৰ পিছতেই ৰাজনৈতিক মহলত বিৰোধীৰ তীব্ৰ প্ৰতিক্ৰিয়া। মইতো ভাবো এটো CBI ইনকোয়াৰী হ'ব লাগে। মন্ত্ৰী ৰঞ্জিত দাসৰ বিভাগত দুখীয়া দৰিদ্ৰ খাদ্য যোগানৰ নামত কেন্দ্ৰৰ পৰা ৰাজ্যলৈ প্ৰতিমাহে আবণ্টন হয় 5,516 মেট্ৰিক টন আটা। 5,516 মেট্ৰিক টন আটাৰ মূল্য প্ৰায় 55 কোটি টকা। বছৰি কেন্দ্ৰই অসমক যোগান ধৰে 660 কোটি টকাৰ আটা। পিছে কেন্দ্ৰই যোগান ধৰা আটা হাতত নপৰে হিতাধিকাৰীৰ। দুখীয়া দৰিদ্ৰৰ নামত আবণ্টিত আটা সৰলুকি কৰে যোগান বিভাগে। 10 টকাৰ পাবলগীয়া আটা নাপায় দুখীয়া দৰিদ্ৰই। আৰু এই আত্মসাতটো আজি এক বছৰৰ নহয়, আজি দীৰ্ঘ বছৰ ধৰি এই গেহু আত্মসাত কৰা হৈছে। বছৰৰ পাছত বছৰ খাদ্য আৰু অসামৰিক যোগান বিভাগত চলি আহিছে এই অনিয়ম। বিভাগীয় কাম কাজৰ এনে নমুনাক লৈ শেহতীয়াকৈ বিধানসভাত উত্তাল হৈছিল সদনৰ মজিয়া। CBI সদন কমিটিৰ তদন্ত বিচাৰিছিল বিৰোধীয়ে। মন্ত্ৰী ৰঞ্জিত দাসৰ কোটিটকীয়া দুৰ্নীতিৰ বিৰুদ্ধে সৰব কংগ্ৰেছৰ বিধায়ক AK ৰশিদ আলম। ইমান ডাঙৰ কেলেংকাৰী আছে এই আটাত, নিশ্চয় অধ্যক্ষ মহোদয় আপনিও নিশ্চয় জানে আপনি কোনবা সমষ্টিৰ পৰা আহিছে। আপনার সমষ্টিতে খবৰ লওক যে নিশ্চয় উপভোক্তাই আটাটো নাপায়, মাত্র চাউলটো পায়। চৰকাৰক অচিৰেই শ্বেতপত্ৰ প্ৰকাশ কৰাৰ দাবী জগদীশ ভূঞাৰ। যদি চৰকাৰে শ্বেতপত্ৰ প্ৰকাশ নকৰে তেন্তে আইনী পদক্ষেপ গ্ৰহণ কৰাৰ হুংকাৰ জগদীশ ভূঞাৰ। ছাপ্লাই ডিপাৰ্টমেণ্ট এখন শ্বেতপত্ৰ অতি শীঘ্ৰে প্ৰকাশ কৰক। যদি তেওঁলোকে এই বিষয়ত শ্বেতপত্ৰ প্ৰকাশ কৰি ৰাইজক গোটেই পিকচাৰটো প্ৰতিশ্ৰুতিখন স্পষ্টভাৱে জনাই নিদিয়ে, এই বিষয়টোৰ ওপৰত আমি বিশদভাৱে আমি অধ্যয়ন কৰি এই বিষয়টোৰ ওপৰত আমি দৰকাৰে ন্যায়ালয়ৰ সহায় ল'বলৈ, আইনৰ সহায় ল'বলৈ আমি ব্যৱস্থা কৰিম। বছৰি 660 কোটিৰ দুৰ্নীতিত নিমজ্জিত মন্ত্ৰী দাসৰ বিভাগৰ আঁৰত এটা নেক্সাছ থকাৰ কথা দাবী CPIMৰ বিধায়ক মনোৰঞ্জন তালুকদাৰৰ। চৰকাৰে নেক্সাছৰ তদন্ত নকৰিলে দুখীয়া দৰিদ্ৰ জনতাই এনে প্ৰপঞ্চনা প্ৰতাৰণাৰ পৰা মুক্তি নাপাব বুলি মন্তব্য মনোৰঞ্জন তালুকদাৰৰ। যে ইয়াতে এটা এনেকুৱা নেক্সাছ আছে যিটো নেক্সাছৰ ফলত উপভোক্তালৈকে আটাটো নাযায়। সমবায় যদি উঠাই আটা যদি কোনোবা ফেয়াৰ প্ৰাইচ চকুত দিয়ে তাৰ আগতে পানী মাৰি পেলাই টেঙা কৰে, ফলত গ্ৰাহকে অলপ অনিচ্ছা প্ৰকাশ কৰে। সেই সুযোগটো লৈ পেলাই আজি বহু বছৰ ধৰি পেলাই এই 64,192 মেট্ৰিক টন গেহু আজি ফ্ল'ৰ মিল আৰু বেলেগ এটা চক্ৰই ইয়াক আত্মসাত কৰি আছে। উল্লেখ্য যে বিভাগীয় তথ্য অনুসৰি কেন্দ্ৰৰ পৰা লাভ কৰা ঘেহু প্ৰথমে ৰাজ্য চৰকাৰৰ বাছনিভুক্ত মিললৈ যায়। মিলৰ পৰা আটা উৎপাদন কৰি ছ'চাইটিসমূহলৈ প্ৰেৰণ কৰা হয় আৰু তাৰ পৰা বহুমুখী আঁচনিৰ জৰিয়তে প্ৰতিখন সুলভ মূল্যৰ দোকানলৈ প্ৰেৰণ কৰা হয়। কিন্তু কেন্দ্ৰৰ পৰা মিললৈ অহাৰ পাছতে হঠাৎ অন্তৰ্ধান হৈ পৰে কোটি টকীয়া ঘেহু। পিছে ভয়ংকৰ আটা যোগানত চলি থকা এই দুৰ্নীতিৰ এতিয়া তদন্ত ঘোষণা কৰিবলৈ সক্ষম হ'বনে ৰাজ্য চৰকাৰ? ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ইয়াৰ সৈতে বিদায় লম।